হে প্ৰভু ভগৱান নাজানি নুশুনি এই অভাগী বৃন্দাই তোমাক শাস্তি পেলালো পাৰে যদি মোক ক্ষমা কৰা প্ৰভু কিয়নো আজিৰ পৰা কিন্তু মই জীয়াই নাথাকো কাৰণ মোৰ স্বামীয়েই নাই যদি মই থাকি কৰিম কি প্ৰভু কান্দি কান্দি বৃন্দাসতী সীতাখন খাম জলন্ধৰৰ কথা মুণ্ড সীতার জুই ও জ্বলিয়া উঠিল প্রভু প্রণাম করে বৃন্দা প্রভু প্রণাম করে বৃন্দাবতী স্বামীর লগতে বৃন্দাবতী উঠেই ভস্ম হইল জলন্ধর বৃন্দাবতী ভস্ম হয় অন্তরে খুনুক পাতে আর এই মতে শত বছর পার হই আর বহু বছর বিরতির মূৰত সেই সীতা ভস্মৰ মাজৰ পৰা সুন্দৰ বৃক্ষ বুলিয়ে সেই সীতা ভস্মৰ মাজৰ পৰা গজিয়া উঠিলা এ লহ পহ কৰি বৃক্ষ বাঢ়িবে না এই বৃক্ষৰ নাম প্ৰভু তুলসী ৰাখি খোদার নাম প্রভু নারায়ণে তুলসী রাখিলা আর তেতিয়া সেই তুলসীর গছজোপাই কান্দি কান্দি প্রভু নারায়ণক স্তুতি করিলেন হে প্রভু নারায়ণ এই অভাগী বৃন্দা তুমি পবিত্র তুলসী বৃক্ষ হবলে বলে না জানি প্রভু মই বাৰু যে নহওক প্ৰভু মই কিন্তু এটা কথা ঠিক মোৰ স্বামী জলন্ধৰ খুব নাস্তিক আছে তোমাক খুব বেয়া পাইছিল তেওঁ খুব অহংকাৰী অত্যাচাৰী ভ্ৰষ্টাচাৰী আছিল তেওঁহে তোমাক বেয়া পাইছিল মইতো কোনোদিন বেয়া পোৱা নাছিলোঁ স্বামীৰ গালি খপনি খাই হ'লেও মই তোমাক পূজা অৰ্চনা কৰিছিলোঁ মোৰ স্বাৰ্থতে প্ৰভু পাৰে যদি মোৰ স্বামীক তুমি মুক্তি দিয়া তেখেতে যদি মুক্তি নাপায় মোৰ কিন্তু কোনো মূল্যই নাথাকিব পাৰে যদি মোৰ স্বামীক মুক্তি দিয়া প্ৰভু মই তোমাক কাবু কৰিছোঁ মই তোমাক স্মৰণ কৰিছোঁ প্ৰভু মোৰ স্বামীক তুমি মুক্তি দিয়া আৰু তেতিয়া সেই তুলসীৰ গছজোপাৰ স্তুতিত নাৰায়ণ সন্তুষ্ট হৈ তেতিয়া ক'লে শুনা বৃন্দা তোমার স্বামী ভক্তি আর সতীত্বর গুণত বারুকে সন্তুষ্ট হয়ে গেল আর সেয়েহে তুমি পবিত্র তুলসীর বৃক্ষ হলা আর এতিয়াৰে পৰা পৃথিৱীৰ মনুষ্য সেই তুলসীৰ পত্ৰে অৰ্থাৎ তোমাৰ পত্রে পূজা কৰি আৰু প্ৰত্যেক কাৰ্তিক মাহত পৃথিৱীৰ মনুষ্যই তোমাৰ তলত বন্তি প্ৰজ্বলন কৰিব তুমি মুক্তি পাবা তেওঁলোকো মুক্তি লাভ কৰিব কিন্তু তোমাৰ স্বামী জলন্ধৰপুৰ কি হ'ব তোমাৰ স্বামী জলন্ধৰপুৰ তেখেতক মই মুক্তি দিম তেওঁ সমুদ্ৰৰ গৰ্ভত পাঞ্চজন্য শংখ হৈ জনম লভিব পাঞ্চজন্য শংখ হৈ জনম লভিব আৰু কুৰুক্ষেত্ৰৰ যুদ্ধত মই তাক ফুটুৱাই দিব কুৰুক্ষেত্ৰৰ যুদ্ধত মই তাক ফুটুৱাই দিব ওই মতে নাৰায়ণে কহিবে
ও পাঞ্চ দৈন্য শঙ্খ ও জনম রক্ষা করা ধনুধর পিতা ধনঞ্জয় পিতা ধনঞ্জয় গুরুর ভূমিতে নিবিক
বুধ বালক বুলি মহকে মাৰ চন্দ্ৰ সূৰ্য বায়ু বৰুণ যত দেৱগণ স্বকেনে অন্যায় ভৰা কুৰুক্ষেত্ৰ চাই লৈ কিনে মাৰি দিব